রাজ্যত অব্যাহত আছে চোরাং কাঠের রমরমিয়া বেহা দলগাঁত নিশা বন বিভাগে জব্দ করে ষোলো চকীয়া ট্রাক ভর্তি কাঠ দলগাঁও রাজাপুখুরী গাঁত জব্দ করে সন্দেহযুক্ত কাঠখিনি জব্দকৃত কাঠখিনির আনুমানিক বজার মূল্য 10 লাখ টাকা চালানত উল্লেখ অনুসরি NL01AZ1073 নম্বরের ষোলো চকীয়া ট্রাকেরে উজনি অসমৰ অহা কাঠখিনির গন্তব্যস্থানের প্রায় 40 কিলোমিটার দূরত কাঠের কোনো দোকান নথকা স্থানত নমাই থাকা সময়তে বন বিভাগে জব্দ করে কাঠখিনি ট্রাকসহ কাঠখিনি নিশায় মঙ্গলদয় খণ্ড বন বিভাগের কার্যালয়ে তদন্ত অব্যাহত রাখিছে বন বিভাগের যে এখন এখন ষোলোচকীয়া গাড়িয়ে আম্বা চক কি বুলি কয় রাজা পুখুরী পাৰত কোনো হেৰি নাই কোনো কাঠৰ দোকান নাই কাঠৰ দোকান নোহোৱা ঠাইত মানে গাড়িখন আনলোড কৰি আছে এইটো খবৰ পাই আমি আহিলোঁ আহি দেখিলোঁ সেই হিচাপে হয় আনলোড কৰি আছিলে তেতিয়া লগে লগে ড্ৰাইভাৰক পালোঁ ড্ৰাইভাৰে আমাক এখন টিপি দিছে সব চালান তালানো দিছে কিন্তু কথা হ'ল কি তেতিয়া টিপিখন দিছে যদিও টিপিখন কিমান হেৰি জেনুইন চাব লাগিব আৰু কথা আছিলে কি কাঠ কাঠখিনি পেলাব লাগিছিলে মঙ্গলদৈৰ ওচৰত আউলা চুকত কিন্তু প্ৰায় 40 কিলোমিটাৰ ভিতৰত এখন গাঁৱৰ ভিতৰত যেতিয়া কাঠখিনি পেলাইছে আমি দেখিলোঁ আৰু কাঠো বহুখিনি আছে ইয়াত হয়তো এতিয়া আমি এই হেৰিৰ লগত মিলাই পেলাই চাব লাগিব চাই মেলিহে আমি ক'ব পাৰিম সঠিকভাৱে তেওঁলোকে কাঠ সৰবৰাহ কৰি আছিল নে ব্যৱসায়টো তেওঁলোকে সত্যভাৱে কৰিছে নে অসত্য হিচাপে কৰিছে তেতিয়াহে আমি গম পাম এতিয়া আমি সদ্যহতে গাড়ীখন আমি সিজ কৰিছোঁ সিজ কৰি আমি নিজৰ কাৰ্যালয়ত লৈ যাম তাত লৈ গৈ আমি পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতহে ক'ব পাৰিম গাড়ীখন লিগেল নে ইলিগেল ক'ৰ পৰা আহিছে এইটো তিনিচুকীয়াৰ পৰা আহি আছিলে গন্তব্যস্থানতকৈ প্ৰায় 40 কিলোমিটাৰ ভিতৰত গন্তব্যস্থানৰ পৰা 40 কিলোমিটাৰ ভিতৰত এইখিনি দূৰত আৰু এইখিনি আগে ভিতৰৰ ঠাই এইখিনি কৈ আপোনাৰ আম্বাসক কোনো টিম্বাৰ আছে নেকি ইয়াৰ টিম্বাৰৰ কোনো দোকান নাই দোকানৰ অস্তিত্ব নাই দোকানৰ কোনো অস্তিত্ব নাই কি সন্দেহ হয় স্যার ইমান দূৰত কি সন্দেহ হয় মানে তেওঁলোকে ড্ৰাইভাৰে কোৱা মতে যি ঠাইত তেওঁলোকে মালটো পেলাব নিছিলে তেওঁলোকে দোকানীয়ে মালটো মানে অপচন্দ হৈছে অপচন্দ হোৱাৰ কাৰণে তেওঁলোকে মালটো নলয় কথা সেইখিনিয়ে কৈছে তাৰ বাহিৰেও বেলেগ কথা কিমান কিমান কেবি কাৰ্ড হ'ব এতিয়ালৈকে আমি একো মেজাৰমেণ্ট হেৰি কৰা নাই প্ৰায় 20 CMৰ ওপৰত মাল আছে টিপিত দেখা পাইছোঁ আনুমানিক মূল্য কিমান কিমান হ'ব এতিয়া জোখমাখ কৰিলে হ'ব আনুমানিক মূল্য কিমান হ'ব আনুমানিক ক'ব নোৱাৰিম এতিয়াতো ইয়াতে কাঠ বিভিন্ন ধৰণৰ কাঠ আছে যেহেতু ষোল্লচকীয়া গাড়ী কাঠ 10 লাখৰ ওপৰত হ'ব নেকি আনুমানিক মূল্যটো কিমান হ'ব 11 কেবি কাঠ নিছে 11 নহয় সেইটো ক'ব নোৱাৰিম এতিয়া আমি চালে গোটেইখিনি চাৰ পিছতহে আপোনালোকক জনাব পাৰিম এনেই মই জনাব নোৱাৰিম কাৰণ কাঠ বেছিও থাকিব নহয় জানো কি চাইজৰ কাঠ আছে ক'ত কেনেকৈ আছে সেইখিনি চালেহে আমি গম পাম এতিয়া ৰাতি হৈছে আপোনালোকে গমেই পাইছে আমাৰ তেনেকুৱা হেৰি নাই এতিয়া লেবাৰ লগাই কাৰণ যিখিনি আনলোড তেওঁলোকে কৰিছিলে আকৌ আমি নিজাভাৱে আকৌ লেবাৰ আনি এতিয়া লোড কৰি পেলাই আমি অফিচত গৈ যাম তাৰপিছতহে আমি ক'ব পাৰিম কালি কেনেকৈ কি হয় মালিকৰ কোনো খা খবৰ নাই নাই এতিয়ালৈকে মালিকৰ মই আমি ড্ৰাইভাৰকে পাইছোঁ আৰু কাৰ নামত আহিছে এইটো কাৰ নামত আহিছে টিভিখনত লিখা আছে টিভিখনত লিখা আছে যাৰ নামত আহিছে তাৰ ওপৰত কিবা একশ্যন হ'ব নেকি কিয় হ'ব যদি লিগেল কাঠে আনিছে তেতিয়াহ'লেতো লিগেল হিচাপে থাকিব যদি অভাৰ হৈ আছে তেতিয়া আমি অভাৰখিনি চিজ কৰিবই লাগিব ঠিক আছে থেংক ইউ এইখিনিয়ে আৰু